টু মাই চেনেল। মই ৰেখাই মোৰ চেনেল ৰেখা ব্লগৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আজি ভিডিঅ'টো চাই ভাল পাব। আৰু আজি মই আপোনালোকক দেখাব ওলাইছোঁ, এয়া হৈছে বাখৰ কণী। আৰু যিসকলে গোৱালপাৰাৰ হয় চাইছে, গোৱালপাৰাৰ যিসকলে নিশ্চয় ধৰিব পাৰিছে, এয়া হৈছে বাখৰ কণী বুলি কয়। খাই খুবেই টেষ্টি লাগে। বহুতে চিনি পায়, বহুতে চিনি নাপাব। গোৱালপাৰাত বেছিকৈ বনায় বাৰু। আজি মই আপোনালোকক কেনেদৰে বনাই দেখুৱাম। আমাৰ দেউতাই বনাইছে, আমাৰ ঘৰত বনায় বাৰু, বেকাৰী আছে। আহকচোন কেনেদৰে বনায় মই অলপমান আপোনালোকক দেখাইছোঁ। মই কৈ দিম বাৰু, মই জানো, সৰুৰে পৰা দেখিছোঁ বাৰু, সেইকাৰণে মই অলপমান আপোনালোকক কৈ দিছোঁ। এয়া হৈছে চেনি আৰু পানী এনেকৈ গুলি ল'ব লাগিব হাতেৰে। আৰু এইখিনি সম্পূৰ্ণ এনেকৈ গুলাব লাগিব। তাৰপিছত এয়া হৈছে ডালদাখিনি হাতেৰে এনেকৈ ফেটিব লাগিব। আৰু ফেটি এইখিনি চেনি পানীখিনি দি দিব লাগিব, এয়া দেখিছে। তাৰপিছত ময়দা আপোনালোকে জোখমতে ল'ব। আৰু ময়দা এনেকৈ আটা যেনেকৈ মাৰে ঠিক তেনেদৰে মাৰিলে হ'ল। তাৰপিছত এইটো কামটো ৰাতি কৰিছোঁ, মানে ময়ো গৈছিলোঁ, দেউতা বনাইছিলে, মই আপোনালোকৰ বাবে ভিডিঅ' কৰি ৰাখিছোঁ। ৰাতি বনাই থ'লে ভাল হয়, পুৱা উঠি বনাব পাৰিব। ৰাতিয়ে কৰি থ'ব লাগিব এইখিনি। তাৰপিছত এনেকৈ দীঘলকৈ কাটি হাতেৰে এনেকৈ অলপমান মাৰিব লাগিব। তাৰপিছত গোলকৈ কাটি ৰাখিব লাগিব। এয়া দেখিছে, দেউতাই এনেকৈ কাটিছে। বেছিকৈ বনাইছে, যিহেতু আমাৰ দোকান আছে, দোকানত বিকিবৰ কাৰণে এনেকৈ বেছিকৈ বনাইছে। আৰু এয়া দেখিছে, এনেকৈ ৰাখি থৈছে গোলকৈ আৰু এনেকৈ ৰাখিব লাগিব। গোটেইখিনিতো ভালদৰে এনেকৈ ৰিফাইন তেল সানি লৈছে। আৰু এনেকৈ ভালদৰে সানি লৈ হাতেৰে এনেকৈ চেপেটা কৰি দিব। এয়া গোটেইখিনি দি দিছে। আৰু এনেকৈ চেপটা কৰি থৈ 1 ঘণ্টামান ৰাখিব লাগিব। 1 ঘণ্টাৰ পিছত আৰু এনেকৈ হাতেৰে ডালদা অলপ দি আৰু ডালদাখিনি ভালদৰে ফেটি ল'ব লাগিব এনেকৈ। তাৰপিছত এনেকৈ হাতেৰে টানিলে এনেকৈ দীঘল হৈ আহিব। আৰু এনেকৈ থৈ লাডু এটা বনাই ৰাতিটো ৰাখিব লাগিব। তাৰপিছত এয়া দেখিছে, এনেকৈ ৰাখিব লাগিব গোটেইখিনি। পিছদিনাখন ৰাতিপুৱা এইখিনি ভাল হৈ যাব। এয়া দেখিছে, পিছদিনাখন ৰাতিপুৱা এনেকৈ হাতেৰে এনেকৈ বেলি ল'ব লাগিব। অলপ হেঁচি দিলে এনেকৈ গোল হৈ যাব। আৰু এইখিনি ভাটা, বিস্কুট বেকাৰীত এনেকুৱা ভাটা থাকে, মাটিৰে বনোৱা হয়। আৰু ইয়াৰ ভিতৰত জুই দিব, জুই দি এনেকৈ এই বাখৰখিনি এনেকৈ সোমাই দিব। তাৰপিছত এনেকৈ হিটতে হৈ যাব। আৰু অভেনত যেনেকুৱা হয়, অভেনত হিটতে যেনেকৈ হয়, ঠিক তেনেদৰে দেখিছে, জুইখিনি মাজত নাথাকে বাৰু, ছাইডত দিব লাগিব। দেউতা সেইদিনাখন খৰধৰকৈ লাগা হোৱাৰ কাৰণে দেউতা মাজত থকাতে দি দিছে। এয়া চাওকচোন কিমান ধুনীয়া হৈছে, খাবলৈ খুবেই টেষ্টি। আপোনালোকে যদি বনাই খাব বিচাৰে, ঘৰতে বনাই খাব পাৰিব অভেনত। আৰু আজি ভিডিঅ'টো এইখিনিয়ে, আপোনালোকক দেখাই দিলোঁ। কেনে পালে জনাবলৈ নাপাহৰিব। যদি ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব। আৰু আপুনি যদি মোৰ চেনেলত পোনপ্ৰথমবাৰ ভিজিট কৰিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ বাই বাই।